এই বেয়া নাপাবা দেই, তোমাক কৈছো তোমাক। আজিকালি তুমি নহ'লে কোনো কামেই সম্পাদন নহয়। তুমি নহ'লে নহয় বিয়া, নহয় পিকনিক, নহয় উৎসৱ পাৰ্বণ। তুমি নহ'লে উদযাপন নহয় বৰ্ষৰ শেষ দিন, উদযাপিত নহয় নৱবৰ্ষৰ প্ৰথম দিন। আনন্দ ফূৰ্তি তামাচা একোৱেই নহয়, একোৱেই নহয়। তুমি নহ'লে নাচিব নোৱাৰি নাভাগে কঁকাল, গাব নোৱাৰি নেমিলে সুৰ, লফুটে মাত, অস্পষ্ট হয় কথা, পাৰিব নোৱাৰি গালি সপনি, ক'ব নোৱাৰি নক'বলগীয়া কথা। মুঠতে আকাশে বতাহে, জলে স্থলে, নগৰে চহৰে, ঘৰে পৰে, গাঁৱে ভূঞে কেৱল তুমি তুমি আৰু তুমি। তুমি হ'লেহে য'তে ত'তে কৰিব পাৰি কাজিয়া, হয় আকস্মিক দুৰ্ঘটনা, হয় হত্যা, ধৰ্ষণ, বৰ্বৰতা। তোমাৰ বাবে পৰি থাকিব পাৰি ৰাস্তাই ঘাটে, নলাই নৰ্দমাই। কাজিয়া পেচাল কৰি হিতাহিত জ্ঞান হেৰুৱাই, বস্তু বাহানি ভাঙি তহিলং কৰি নমাই আনিব পাৰি সুন্দৰ সংসাৰখনলৈ ধাৰাসাৰে অশান্তি, অশান্তি আৰু অশান্তি। তোমাক ব্যৱহাৰ নকৰিলে দেখোন গৰম ঠাণ্ডা সকলোতে হাত ভৰিবোৰ ঠক ঠককৈ কঁপিবলৈ ধৰে। শৰীৰটোৱে খোচা বিন্ধা কৰে, অসহ্য যান্ত্ৰণা। কি কৰোঁ, কলৈ যাওঁ? অশান্তি, অশান্তি আৰু অশান্তি। উপায় নাই, আকৌ ব্যৱহাৰ কৰোঁ তোমাক। তোমাকে ব্যৱহাৰ কৰাৰ লগে লগে কি যে ফূৰ্তি, উৰি ফুৰে মন, নাচিবৰ মন যায়, গাবৰ মন যায়, কথাবোৰ খুলি ক'বৰ মন যায়, ভাষা সলনি হৈ যায়। ইংৰাজী শব্দবোৰ মুখত সলসলীয়াকৈ ক'ব পাৰি। ভাল বেয়া সকলো শব্দ চিঞৰি চিঞৰি ক'ব পাৰি। শক্তিশালী হৈ যায় শৰীৰ, হৈ পৰো মহান বীৰ, সেনাপতি, ৰজা, মহাৰজা। কেৱল মই, মোতকৈ আৰু কোনো নাই। সন্মুখত কাৰোবাক পালেও কৰি দিওঁ ধাৰাসাই। তীব্ৰ বেগত চলাই দিওঁ বাইক, গাড়ী, দুৰ্ঘটনাত পতিত হৈ একেবাৰে সিপুৰি। নহ'লে ঘূণীয়া হৈ বিচনাত পৰি থাকি দিন, মাহ, বছৰ আকৌ একে অৱস্থা, একে অৱস্থা। তোমাৰ বাবেই সুন্দৰ সংসাৰখনত জুই জুই জ্বলে, অশান্তিৰ বিৰাজমান হয়। আচলতে তুমি আমাৰ বন্ধু নে শত্ৰু